सबसे पहला स्वर्गदी थका ईश्वर के धन्यवाद करना अपन सबके ईश्वर लगा मोरम और सलाम जनाई दिए सब्सक्राइबर सब खान के अमिखान लगा चैनल अंतंतुला अपम ते नागामी डिवोशनल से वेलकम कर दिए आज ला दिन टेले 5th अक्टूबर थर्सडे 2023 और आज ला टॉपिक तो हुई संपूर्ण जीवन পবিত্র কথা এক্সোডাস চ্যাপ্টার 23:26 কয়েছে আমি পুরা করিব গিনতিতে আপুনি লাগা দিন খান লাগা আমেন হবলে দিবি জুন পুরা চলাই কিনে লৈ যায় আপুনি লাগা জীবনকে দিবলে আপুনিকে ভাল স্বাস্থ্য তাগত আৰু পূর্ণ সব দিন খানতে আপুনি লাগা জীবন লাগা একটা পলুকে যাবলে লাগি বিশি পাৰিয়া কি পাৰ কৰি কিনে বদলি নোহোৱা আগতে একটা পখিলাতে আন্দা একটা পাথা পৰা ইটো যায় পাৰ কৰি কিনে লাৰবা কি আৰু না বনা আগতে একটা পখিলাতে সব পাৰিয়াতে তাতে খতৰনাক বিপদী খান আছে উদাহৰণতে আন্দা খান ভাঙি যাব পাৰে লাৰবা খান কি চিৰিয়া পৰা খাব পাৰে হলিবি ঈশ্বৰ পৰা প্ৰতিজ্ঞা দিছে পূৰ্ণতা কি চব দিন খান্তে আপুনি লগা জীৱন লগা পইলা মানুহ আদাম জীয়াইছে 930 সাল তক এইটো আমি খান জেনেচিছ চাপ্টাৰ 5:5 পাই হলিবি যেতিয়া পাপ বাঢ়িছে পৃথিৱীতে ঈশ্বৰ কৈছে আমি লগা আত্মা লৰাই কৰি নাথাকিব মানুহ লগতে সদায় দিন কেলি কৈলি তাই সঁচাতে আছে গাঁও হলিবি তাই লগা দিন খান হ'ব 120 সাল তক এইটো আমি খান জেনেচিছ চাপ্টাৰ 6:3 পাই মানুহ ঈশ্বৰ লগা মোজেছ কৈ দিন খান আমি খান লগা জীৱন লগা আছে 70 সাল তক আৰু যদি কাৰণ পৰা আমি খান লগা তাকত লগা তাই খান হ'ব 80 সাল তক তথাপিও তাই খান লগা গৌৰৱ আছে খালি কাম আৰু দুখ কেলি কৈলে ইটোকে জলদি কাটি ল'ব আৰু আমি খান উৰি যাব এইটো আমি খান চাম নম্বৰ 90:10 পাই কবি খান এইটো পৃথিৱী লগা তুলনা কৰে মানুহ জীৱনকে বুলবুলা লগতে জেমছ মানুহ ঈশ্বৰ লগা তুলনা কৰি জীৱনকে ভাৱতে আৰু কয় কিন্তু কি আছে আপুনি লগা জীৱন এইটো আছে এটা ভাৱ যোনটো ওলাই অলপ সময় কাৰণে আৰু হেৰাই যায় এতিয়া আমি খান জেমছ চাপ্টাৰ 4:14 পাই মোজেছ ভাল লাগে জীৱনকে ঘাঁচ দি যোনটো বাঢ়ে ফুজিৰতে আৰু কাটি যায় আৰু মোহৰি যায় শ্যামতে এতিয়া আমি খান চাম নম্বৰ 90:5-6 পাই জব কয় আমি লগা দিন খান তেজ আছে একটা কাপৰা বনা লগা তাঁতশাল পৰাবি আৰু ভেলাই একো আশা নাথাকি কিনে এতিয়া আমি খান জব চাপ্টাৰ 7:60 পাই মানুহজন আছে জনম মাইকীৰ পৰা আছে খালি অলপ দিন নিমিত্তেহে আৰু পূৰা দিগদাৰ পৰা ভৰ্তা এতিয়া আমি খান চপ চাপ্টাৰ 14:1 পাই এইটো খান চব লাগে মাজেদি ঈশ্বৰ পৰা প্ৰতিজ্ঞা দিছে পূৰ্ণ দিন খানকে জীৱন আপুনি জীৱন লগা কি আপুনি বি দুখ হৈ কিনে আছে মনটি বেছি ভাৱনাৰ লগতে যদি বি আপুনি মৰে ৰোগ পৰা কি আপুনি বি লৈ যাব ঈশ্বৰ পৰা কি হ'ব আমি লগা বাচ্চা খানকে কেলি কৰিলে আমি আছে এতিয়া বি পূৰা কৰিবলৈ আমি লগা জিম্মেদাৰী খানকে দুখ নকৰিবি ঈশ্বৰ প্ৰতিজ্ঞা দিছে সন্তুষ্ট কৰিবলৈ এটা লম্বা জীৱন লগতে আৰু দেখাবলৈ আপুনিকে মুক্তিকে এতিয়া আমি খান চাম নম্বৰ 91:16 পাই ভাৱনা কৰি কিনে আমি খান লগা আত্মা কাৰিক বুঢ়া বাবা আব্ৰাহামকে পবিত্ৰ কথাতে কৈ আছে আব্ৰাহাম তাই লগা শেষ চাঁচ লৈছে আৰু মৰিছে একটা ভাল উমৰতে আৰু একটা বুঢ়া মানুহ আৰু ভৰ্তা হৈ কিনে চাল খান পৰা আৰু জমা হৈছে তাই লগা মানুহতে এতিয়া আমি খান জেনেচিছ চাপ্টাৰ 25:8 পাই আৰু আইজাককে লৈ কিনে পবিত্ৰ কথাতে এনেকুৱা কৈ তো আইজাক চাঁচ লৈছে তাই লগা হে কে আৰু মৰিছে আৰু জমা হৈছে তাই লগা মানুহ খান্তে বুঢ়া হৈ কিনে আৰু ভৰ্তা তাই লগা দিন খান্তে এইটো আমি খান জেনেচিছ চাপ্টাৰ 35:29 পাই ঈশ্বৰ লগা বাচ্চা খান ঈশ্বৰ হসাবি পূৰ্ণ কৰিব চব দিন খানকে আপুনি জীৱন লগা আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে প্ৰভাৰ্বছ চাপ্টাৰ 9:11 আছে কিন্তু আমি দুৱাৰা আপুনি লগা দিন খান হ'ব গিনতি বাঢ়া আৰু চাল খান জীৱন লগা মিলাই দিব আপুনিতে
আৰু একটা পবিত্ৰ কথা চাপ্টাৰ 10:27 আছে ভয় ঈশ্বৰ লগা লম্বা কৰি দিন খান কে আমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰ কথা শুনি থাকা আৰু মানি থাকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিনে চে গৈ কিনে জনাই দি আছে থেংক ইউ